এসময়ত এখন হাবিত এটা শিয়াল আৰু এজনী বগলী আছিল শিয়ালটো বৰ হিংসাকৰীয়া আৰু কুচুতীয়া চোভাবৰ আছিল এদিনাখন শিয়ালটোৱে বগলীজনীক জোকোৱাৰ উদ্দেশ্যে তাইক ৰাতিৰ ভাত সাঁজ খাবলৈ সি ঘৰলৈ নিমন্ত্ৰণ জনালে শিয়ালৰ কথা পেলাব নোৱাৰি বগলীজনীও শিয়ালৰ ঘৰত উপস্থিত হ'লগৈ শিয়ালটোৱেও বগলীজনীক দেখি চেপেটা ঠাল দুখনত পায়স বাঢ়ি দি খাবলৈ দিলে আৰু শিয়ালটোৱে বগলীজনীক কলে বুলি কৈ শিয়ালটোৱে টপাত থালখনৰ পৰা পায়স খাবলৈ আৰম্ভ কৰিল কিন্তু বগলীজনীয়ে পায়স খাবলৈ চেষ্টা কৰিছিল যদিও তাৰ দীঘল ঠোটটোৰ কাৰণে চেপেটা ঠালখনৰ পৰা পায়স উঠাই খাবলৈ সক্ষম নহল বগলীৰ অৱস্থা দেখি শিয়ালটোৱে অলপ ফাট্টাৰ সুৰত সুধিলে বগলীজনে শিয়ালৰ কথাৰ সুৰটো বুজি পালে সেয়েহে পেটত ভোক থকা স্বত্তেও বগলীজনী যাবলৈ ওলাল আৰু যাবৰ সময়ত শিয়ালটোক সিহঁতৰ ঘৰত দুপৰীয়া ভাত সাঁজ খাবলৈ নিমন্ত্ৰণ দি গ'ল এই বুলি কৈ বগলীজনী তাৰ পৰা উৰি গুচি গ'ল পিছদিনাখন শিয়ালটোৱেও বগলীৰ কথাত সঁহাৰি জনাই বগলীৰ ঘৰত উপস্থিত হল বগলীজনীয়েও শিয়ালক এহেকনি দিবলৈ দীঘল চুঙাৰ নিচিনা পাত্ৰত চুপ খাবলৈ দিলে কিন্তু শিয়ালটোৱে দীঘল চুঙাটোৰ পৰা চুপ খাব নোৱাৰি বগলীজনীয়ে দীঘল ঠোতেৰে চুপ খাই থকাকে চাই থাকিল বগলীজনীয়ে মনে মনে বৰ আনন্দ পালে আৰু শিয়ালটো সুধিলে শিয়ালটোৱে লাজতে একো উত্তৰ নিদিলে পেটৰ ভোক পেটতে লৈ শিয়ালটোৱে এটা ভাল শিক্ষা লৈ তাৰ পৰা গুচি গ'ল নীতি শিক্ষা জেন কুকুৰ টেন টাঙোন ভিডিঅ'টো যদি চাই ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰি দিব